বস্তি নামদাং হাইস্কুলে পঢ়িছিলোঁ। নিমন্ত্ৰণ জনাইছিলে তিনিটা সংগঠনৰ ল'ৰা আছিলে, এটা হ'ল তাই এখন ছাত্ৰ সন্থা, তেওঁৰ নামটো মই স্পষ্টকৈ ক'ব পাৰোঁ, তেওঁৰ নামটো পংকজ বৰগোহাঁই। মই স্কুল গৈ উপস্থিত কৰিছিলোঁ, বাহিৰৰ পৰা স্কুলখন প্ৰগ্ৰাম আহিছিলোঁ, এনেকৈ প্ৰগ্ৰামে স্কুলখন থ'ব নাপায়। মই তেনেকৈ ক'লত তেওঁলোকে প্ৰগ্ৰাম খুলি দিছে, তাৰপৰা তেওঁ ক'লোঁ যে ছাৰ বোলো এনেকৈ এনেকৈ আপোনালোকৰ ইয়াত কিবা হেৰি কিবা নিযুক্তি দিছে দিছিলোঁ হয় বোলে এগৰাকী বোলে এতিয়া আছে বোলে তেখেতলোকৰ পাতকচোন। মই তেখেতলোকৰ পাতিলোঁ কথাখিনি, তাৰপৰা তেখেতে কৈছে হয় বোলে মোক নিযুক্তি দিছে আজি 19 আগষ্টত নিযুক্তি দিছে। কেনেকৈ পাইছিলে চাকৰি কিবা আপোনালোকে বিজ্ঞাপনৰ ভিত্তিত আহিছিলে নে আপোনাক কোনোবাই মাতি মেলি দিয়ে? তাৰপৰা তেনেকৈ কওঁতেই ঠাই যুৱ ছাত্ৰ কৰিবলৈ ল'ৰা আছিলে, তেখেতে তেওঁলোকৰ নামটো মই নাজানো, এতিয়া আপোনালোকক মই দেখাব পাৰোঁ ইয়াত অফিচত আপোনালোকে হয়তো চিনি পাব। এজনে ক'লে যে বোলে মোৰ বোলে মোৰ মুখৰ আগত বোলে এই অলপ আগত তেওঁলোকে স্কুলখনৰ সন্মুখতে দুখনমান তামোলৰ দোকান আছে, তামোলৰ দোকানৰ ওচৰত বোলে ক'লে বোলে মোৰ মানুহগৰাকী বোলে এনেকৈ এনেকৈ চাকৰিটো দিছে তৰুণ চন্দ্ৰ নাথে 1.5 লাখ টকা খৰচ হৈছে বুলি ক'লে। কিগৰাকী মাস্কনীয়ে এপইণ্টমেণ্ট পাইছিলে তেওঁৰ স্বামী, তেওঁ বোলে তেওঁ শিক্ষকে হয়, মাতি আনিছিলোঁ। মই মাতি আনি বাহিৰত দিছিলোঁ যে আপুনি এনেকৈ এনেকৈ পইচা দিছে, তাৰপৰা ল'ৰাখিনি জামু খাই দিলে নাই দিয়া বুলি কৈছে। মোৰ ল'ৰাখিনি জামু খাই দিলে কেলৈ এতিয়া দিছে দিছে আনকি মাৰিবলৈ লৈছিলে মাছখন, আপুনি কি কথা বুলি লৈছে তাত এটা কথা হ'লে ইয়াক এখন কথা কাৰণে এতিয়া আপুনি ইয়াত মিছা থাকে ইমান এটা উত্তপ্ত পৰিস্থিতি মানে বাহিৰত হৈছে। তেওঁলোকে মাৰিবলৈ লোৱা হেৰিটোকো মই ঠাণ্ডা কৰিছোঁ, নাপায় মই মাৰ্পিটো এনেই কৈছোঁ। এগৰাকী মাছখনীয়ে মই আহিব সময়ত মই মোৰ নামটো লিখি লৈছে যে মাষ্টৰজনে যেতিয়া ভাস্কৰজ্যোতি দাসে মাতি নি পিনে যেতিয়া মোৰ নামটো জোনে গগৈ লিখালে, সেই কথাটো মই আপোনালোকক স্পষ্টভাৱে দেখা পাৰিম যে যিগৰাকী শিক্ষয়িত্ৰীয়ে মোৰ নাম লিখি থৈছিলে মোৰ খালী পাৰ্থ প্ৰতিমটো তেওঁ নিলিখিলে, মই পাৰ্থ তোমাৰ টাইটেলটো কি মই বোলো বৰুৱা এনেকৈ কৈছিলোঁ। প্ৰথম সোমাই মই এই হেডমাষ্টৰজনক মই ঠিকেই কৈছিলোঁ যে পাৰ্থ প্ৰতিম বৰুৱা মোৰ, কিন্তু যেতিয়া মই আহিব সময়ত মাষ্টৰনীগৰাকীয়ে মোক সুধিছিলে শিক্ষয়িত্ৰীগৰাকীয়ে যে তোমাৰ নামটো কি, মই ক'লোঁ যে মোৰ পাৰ্থ তুমি কি লিখা, মই বোলো বৰুৱা লিখোঁ। তেখেতে মোৰ আনকি এয়াৰটেলৰ এটা কণ্টেক্ট নাম্বাৰ আছে আপোনালোকৰ ওচৰত আছে সকলোৰে ওচৰত কিজানি, মই সেই নাম্বাৰটো মই দি থৈ দিছোঁ যে এইটো মোৰ নাম্বাৰ হয় এইটো মোৰ নাম হেডমাষ্টৰজনক স্পষ্টভাৱে কৈ দিছে যে কি এনেকৈ এনেকৈ যিটো নিযুক্তিটো দিয়া হৈছিলে আমি এতিয়া এইটো মানে বাতিল কৰি দিছোঁ, পাছত ধৰি লওক এডভাৰ্টাইজমেণ্ট কৰি মেলি এইটো লোৱা হ'ব। বাহিৰলৈ ওলাই আহিছোঁ তেনেকুৱাতে আৰু স্কুলখনত আগতে পঢ়ি যোৱা দুজনমান প্ৰায় যুৱ ছাত্ৰ কৰিবলৈ লোৱা আছিলে, তেওঁলোকে কৈছে যে এই বাইদেউগৰাকীক বোলে মাছ ছাৰে বোলে মাৰপিট কৰিব, মাছনীগৰাকীয়ে একদম স্পষ্টকৈ কৈছে যে হয় ভালো ভালেহে ভাল কাম কৰিব নে বেয়া কাম কৰিব এনেকৈ কৈছে। মই তেখেতৰ ইণ্টাৰভিউ লৈছোঁ যে বাইদেউ আপোনাৰ মৰাটো সঁচা হয় নহয়, তেখেতে কৈছে হয় হয় সঁচা, সেইটো ইণ্টাৰভিউ মই তেখেতক আকৌ মই সুধি দিলোঁ, ওলাই আহি মই আকৌ সুধিবলগীয়া হৈছে যে ৰাস্তাত যেতিয়া কৈ দিছে বোলে বাইদেউ খুব মাৰপিট কৰে, মই মই কোৱা এইটোতো মাৰপিট কৰাটো তেওঁৰ অধিকাৰ নাই, এজন শিক্ষকে যদি এগৰাকী অশিক্ষয়িত্ৰীক যদি মাৰপিট কৰিব পাৰে তেওঁ তাতকৈ এটা ডাঙৰ লজ্জা মানে কথা নাই, সেইটো সম্ভৱ আপোনালোকে বুজি পাইছে। এতিয়া মই আকৌ গৈ পিনে হেডমাষ্টৰজনক মই ইণ্টাৰভিউ লৈছোঁ যে ছাৰ আপোনালোকে যে কৈছিলে এতিয়া আপোনাক আমাৰ পনীয় হোৱা নাই অকল ইণ্টাৰভিউ, এতিয়া বাহিৰত যে এতিয়া এগৰাকী বাইদেউ যে আপুনি যে মাৰপিট কৰে বুলি কৈছে, মই সেইটো ইণ্টাৰভিউ মই লৈছোঁ, লৈ মেলি আকৌ মই ইফালে আপোনাৰ গেলেকীত 23 বছৰত কৰিবলৈ বা কেইজনমানে শিৱানী কোম্পানীৰ যিটো ব্ৰেক আছিলে সেইটো বন্ধ কৰি দিছে। মই তেতিয়া সম্ভৱ সময় হৈছে 2:15 মানত মই স্কুলখনৰ পৰা মই ওলাই গুচি গৈছোঁ, ঠিক সেই তাৰপাছতে মই শুনিছোঁ যে কি কোনোবা আমাৰ নিউজ চেনেলৰ DY শিৱসাগৰ সাংবাদিকজন আহিছে ভাস্কৰজ্যোতি দাস, আহি পিনে এইফালে স্কুলত মোক বিচাৰিছিলে নাপালে, নাপাই পিনে তেওঁ ঘূৰি গুচি গ'ল। আকৌ পিছদিনাখন তৰুণ চন্দ্ৰ নাথ যিজন প্ৰধান শিক্ষক তেখেতক মাতি নি পিনে ঘৰত কৈছে যে কি বোলে মোৰ নামটো পাৰ্থপ্ৰতিম বৰুৱা নিলিখি কি জনৈ গগৈ লিখি পিনে তেওঁলোকে আমাৰ অফিচলৈ এখন মানে হেৰি স্কুল দিছে। আপুনি ল'ৰাটো কি পষ্টত কাম কৰি থাকিব কৈছিলে ইয়াত মানে মোৰ ল'ৰা ডাঙৰ ল'ৰাটো নিজে বাইকত লৈ গ'ল, মই পুখুৰী পিৰিয়ত মই বংশীত পাই আছিলোঁ, ইয়াত লৈ পিনি ক'লে 20 পইচা দিওঁ আৰু তাক ক'লে পঢ়াইছোঁ মই। ল'ৰাটো আপুনি হস্পিটেলত নিছিলে নেকি? হস্পিটেল কাহানি নিছিলে হস্পিটেলত? মই ডক্টৰ কৈছে ইয়াত মই ডক্টৰ দিলোঁ, মই ডক্টৰ কৈছে এই কাম মই এই হেৰি
আৰু সেই শাৰীৰিক অপৰস্থ আমি কোনো ধৰণৰ লিখিত অভিযোগ পোৱা নাছিলোঁ। হ'লেও মানৱ